হ্যালো স্টুডেন্টস, সো আজি আমি ডিসকাস করিম সিবিএসই বোর্ডে রিলিজ করা স্যাম্পল কোয়েশ্চন পেপার ফর 2020 এন্ড 2021 ব্যাচ ক্লাস টেনর সায়েন্স থিওরি পেপার। আর আজি আমি মেইনলি ডিসকাস করিম বায়োলজি পার্ট, ঠিক আছে? সো তোমালোকৰ কোয়েশ্চন পেপার টোটাল এ বি সি ডি তেনেকে চারিটা সেকশন থাকিব আর টোটাল কোয়েশ্চনস থাকিব 36টা। আৰু ছেকশ্যন এইট ওৱানৰ পৰা 20লৈ থাকিব, গোটেইকেইটা এম চি কিউ টাইপ কুৱেশ্যন হ'ব আৰু তাত 1 মাৰ্কছকৈ পাবা। ছেকশ্যন বি 21ৰ পৰা 26লৈ থাকিব, যিবোৰ আমি অলপ শ্বৰ্ট আনচাৰ টাইপ কুৱেশ্যন, বাট 2 মাৰ্কছকৈ থাকিব। 27 to 33লৈ আমাৰ থাকিব 3 মাৰ্কছৰ কুৱেশ্যন। আৰু ছেকশ্যন ডি 34ৰ পৰা 36লৈ থাকিব অলপ লং টাইপ আনচাৰ কুৱেশ্যন, য'ত থাকিব আমাৰ 5 মাৰ্কছ, ঠিক আছে? সো আমি চাওঁ এতিয়া বায়োলজি পাৰ্টৰ কুৱেশ্যনটো ক'ত আছে। সো আমি যদি তললৈ গৈ থাকোঁ স্ক্ৰল কৰি, সো বায়োলজি ফাৰ্ষ্ট কুৱেশ্যনটো পাবা তুমি কুৱেশ্যন নাম্বাৰ 10ত, যিটো 1 মাৰ্কৰ কাৰণে হয়। আৰু আমাৰ কুৱেশ্যনটো কি সুধিছে, যে ভেইনছ আৰ থিন ৱাল্ড এণ্ড হেভ ভাল্ভছ জাষ্টিফাই, মানে যিবোৰ আমাৰ বডিত ভেইনছ থাকে সেই ভেইনছবোৰৰ ৱালটো কি হয়, থিন হয়, আৰু আমাৰ ভেইনত কি থাকে, ভাল্ভছ থাকে। সো সেইটো জাষ্টিফাই কৰিব দিছে কিহৰ কাৰণে থাকে। সো ভেইনছ যিবোৰ হয় তাত ব্লাড যিটো প্ৰেছাৰ থাকে সেই প্ৰেছাৰটো বহুত কম থাকে, কাৰণ ভেইনছবোৰ ক'ৰ পৰা আহে, মেইনলি আমাৰ বডি পাৰ্টছৰ পৰা আহে, বডি অৰ্গেনছৰ পৰা আহে, টিছুৰ পৰা আহে। সো যেতিয়া ব্লাডটো আমাৰ বডি পাৰ্টছৰ পৰা, টিছুৰ পৰা বা অৰ্গেনছৰ পৰা আহে, তেতিয়া ইমান প্ৰেছাৰ নাথাকে। আৰু আৰ্টেৰিজ, আৰ্টেৰিবোৰ ক'ৰ পৰা আহে, আমাৰ হাৰ্টৰ পৰা ব্লাডটো লৈ আহে ন, আৰু আমাৰ হাৰ্টে কি কৰে, ব্লাডটো ফ'ৰ্চফুলি একদম পঠাই দিয়ে, মানে পাম্প কৰি দিয়ে। সো যেতিয়া আৰ্টেৰিয়ে ব্লাডটো লৈ আহে সেইটো টাইমত ব্লাডত বহুত প্ৰেছাৰ থাকে, সেইকাৰণে আৰ্টেৰিৰ যিবোৰ ৱাল থাকে সেই ৱালবোৰ কি হয়, বহুত থিক হয়, ডাঠ হয়। বাট ভেইনছৰ তেনে কোনো প্ৰেছাৰ নাথাকে, গতিকে ভেইনছবোৰ কি হয়, থিন ৱাল্ড হয়। অ'কে, সো আনচাৰবোৰ আমি কি লিখিব পাৰোঁ, ভেইনছ হেভ থিন ৱালছ বিকজ দ্য ব্লাড দেয়াৰ ইজ ন' লংগাৰ আণ্ডাৰ প্ৰেছাৰ। অ'কে, আৰু সুধিছে যে দে হেভ ভাল্ভছ, মানে ভেইনছত ভাল্ভছ কিয় থাকে। এতিয়া ভেইনছে কি কৰে, মেইনলি ডি অক্সিজেনেটেড ব্লাডটো কেৰি কৰি লৈ আহে, আৰু সেই ডি অক্সিজেনেটেড ব্লাডটো যাতে বেক ফ্ল' হৈ আমাৰ বডিৰ আকৌ ভিতৰলৈ যাতে সোমাই নাহে, তাৰ কাৰণে ভেইনছত কি থাকে, ভল্ভছ থাকে। আৰু সেই ভল্ভছবিলাকে ব্লাডৰ যিটো বেক ফ্ল' সেই বেক ফ্ল'টো প্ৰিভেণ্ট কৰে। অ'কে, সো ভল্ভছ প্ৰিভেণ্টছ দ্য বেক ফ্ল' অফ দ্য ব্লাড। অ'কে, সেইটো আমি আনচাৰ লিখিব পাৰোঁ। কুৱেশ্যন নম্বৰ 11, হাউ ইজ দ্য ৱাল অফ স্মল ইণ্টেষ্টাইন এডাপ্টেড ফৰ পাৰফৰ্মিং দ্য ফাংচন অফ এবজৰ্পশ্যন অফ ফুড। এতিয়া আমাৰ যিটো স্মল ইণ্টেষ্টাইন হয়, সেই স্মল ইণ্টেষ্টাইনটোৱে নিজকে কেনেকৈ এডাপ্ট কৰি লৈছে যাতে বেছিকৈ ফুড এবজৰ্ব কৰিব পাৰে। এতিয়া আমি জানো যে আমাৰ বডিৰ যিটো কমপ্লিট ডাইজেশ্যন প্ৰচেছ সেইটো আমাৰ স্মল ইণ্টেষ্টাইনতে হয়, ডিফাৰেণ্ট ডিফাৰেণ্ট এনজাইমছৰ হেল্পত। আৰু যেতিয়া ডাইজেশ্যন প্ৰচেছটো কমপ্লিট হয়, তাৰপিছত কি কৰিব লাগিব, ফুডটো এবজৰ্ব কৰিব লাগিব। আৰু যাতে বেছিকৈ ফুডটো এবজৰ্ব কৰিব পাৰে, তাৰ কাৰণে আমাৰ স্মল ইণ্টেষ্টাইনত কি থাকে, ভিলি অৰ ভিলাই। সো সেই ভিলিবিলাকে কি কৰে, আমাৰ স্মল ইণ্টেষ্টাইনৰ যিটো ছাৰ্ফেচ এৰিয়া, সেই ছাৰ্ফেচ এৰিয়াটো ইনক্ৰিজ কৰে। অ'কে, সো দ্য ভিলি ইনক্ৰিজেছ দ্য ছাৰ্ফেচ এৰিয়া ফৰ দ্য এবজৰ্পশ্যন অফ ফুড। সো আমাৰ আনচাৰটো কি হ'ব এতিয়া, দ্য ইনাৰ লাইনিং অফ দ্য ৱাল অফ স্মল ইণ্টেষ্টাইন হেজ নিউমেৰাছ ফিংগাৰ লাইক প্ৰজেকশ্যনছ কল ভিলি উইচ ইনক্ৰিজ দ্য ছাৰ্ফেচ এৰিয়া ফৰ এবজৰ্পশ্যন। 11নম্বৰ অৰ কুৱেশ্যনটো চাওঁ আমি, আউট অফ এ গোট এণ্ড এ টাইগাৰ হুইচ ওৱান উইল হেভ আ লংগাৰ স্মল ইণ্টেষ্টাইন, জাষ্টিফাই ইয়াৰ আনচাৰ। আমাক গোট আৰু টাইগাৰ দুটা এনিমেলৰ কথা কৈছে, আৰু কৈছে যে কোনটো এনিমেলত স্মল ইণ্টেষ্টাইনটো দীঘল হ'ব, লংগাৰ হ'ব, কিহৰ কাৰণে হ'ব, এনি আইডিয়া? এতিয়া চাব পৰা, যিটো গোট হয়, গোটটো হ'ল এটা হাৰ্ভিভৰাছ, আৰু যিটো টাইগাৰ হ'ল, টাইগাৰটো এটা কাৰ্নিভৰাছ। আৰু কাৰ্নিভৰাছ মানে সি অনলি মিট খাব, ফ্লেছ খাব, আৰু মিট বা ফ্লেছ ডাইজেষ্ট কৰাটো ইজি হয়। বাট হাৰ্বিভৰাছ এনিমেলছবোৰে কি খায়, গ্ৰাছ খায়, লিভছ খায়, আৰু সেইবোৰ গ্ৰাছ লিভছ মানে প্লাণ্টছত কি থাকে, চেলুলোজ থাকে, আৰু সেই চেলুলোজটো ডাইজেষ্ট কৰাত অলপ প্ৰব্লেম হয়, মানে ডাইজেষ্ট কৰিবলৈ বহুত টাইম লাগে, ঠিক আছে? সেইকাৰণে কি হয়, যিটো গোট তাৰ স্মল ইণ্টেষ্টাইনটো দীঘল হয় যাতে ডাইজেশ্যন কৰিবলৈ টাইম পায় অলপ, আৰু যিটো টাইগাৰ তাৰ স্মল ইণ্টেষ্টাইনটো গোটৰ কম্পেয়াৰত কি হয়, চুটি হয়, যাতে মানে চুটি কিহৰ কাৰণে হয়, আৰু যিহেতু ফ্লেছ
সেইটো ডাইজেশ্যন কৰিবৰ কাৰণে বেছি টাইম নালাগে, গতিকে ইণ্টেষ্টাইনটো লং হোৱাৰ কোনো কাৰণেই নাথাকে। ছ' টাইগাৰৰ ক্ষেত্ৰত স্মল ইণ্টেষ্টাইনটো কি হয়, শ্বৰ্ট হয়, আৰু গোটৰ ক্ষেত্ৰত স্মল ইণ্টেষ্টাইনটো লং হয়। ক্লিয়াৰ? ছ' আনচাৰটো কেনেকৈ লিখিবা, দ্য আনচাৰ ইজ গোট, বিকজ হাৰ্বিভৰ্স ইটিং গ্ৰাছ নিড আ লংগাৰ স্মল ইণ্টেষ্টাইন টু এলাউ দ্য চেলুলোজ টু বি ডাইজেষ্টেড। কুৱেশ্যন নম্বৰ 12, এক্সপ্লেইন হাউ অ'জন বিং আ ডেডলি পয়জন কেন ষ্টিল পাৰফৰ্ম এন এচেঞ্চিয়েল ফাংচন ফৰ আৱাৰ এনভাইৰনমেণ্ট। অ'জনটো কি হয়, তাৰ যদি মলিকুলাৰ ফৰ্মুলাটো লিখোঁ, সেইটো হ'ব আমাৰ O3, মানে তাত তিনিটা অক্সিজেনৰ এটম থাকে। এতিয়া অক্সিজেনটো আমাৰ কাৰণে বহুত এচেঞ্চিয়েল, বাট যেতিয়া সেই অক্সিজেনটো 3 ফৰ্মত থাকে, O3 অ'জন, তেতিয়া কিন্তু সেইটো এটা ডেডলি পয়জনাছ গেছ হয়, আৰু সেইটো যদি আমি কনজিউম কৰোঁ আমাৰ ডেথ হ'ব পাৰে। বাট সেই অ'জনটো লাকিলি ক'ত থাকে, ষ্ট্ৰেটোস্ফিয়াৰত থাকে, যিহেতু আমাৰ পৰা বহুত ওপৰত আছে, যাৰ কাৰণে সেই অ'জনটোৱে কি কৰিছে, আমাৰ এটমস্ফেয়াৰত এখন ব্লেংকেটৰ নিচিনা কাম কৰি আছে, আৰু সেই ব্লেংকেটখনে কি কৰে, ছানৰ যিটো হাৰ্মফুল আল্ট্ৰাভায়োলেট ৰে আছে, সেই ৰেটো আমাৰ আৰ্থলৈ আহিবলৈ বাধা দিয়ে, আহিবলৈ নিদিয়ে। অ'জন লেয়াৰ প্ৰটেক্টছ আছ ফ্ৰম হাৰ্মফুল ইফেক্টছ অফ UV ৰেডিয়েশ্যন। ক্লিয়াৰ? এইটোৱে হ'ব তোমাৰ আনচাৰ। 12 নম্বৰ অৰ দিছে, গিভ ৰিজন হোৱাই আ ফুড চেইন কেনট হেভ মোৰ দেন 4 ট্ৰফিক লেভেলছ। এতিয়া যদি আমি ফুড চেইনৰ কথা কওঁ, ফুড চেইনত কি থাকে, ট্ৰফিক লেভেল থাকে, আৰু প্ৰতিটো ট্ৰফিক লেভেলতে ডিফাৰেণ্ট ডিফাৰেণ্ট অৰ্গেনিজিমছ থাকে। আমাৰ ফাৰ্ষ্টটো হ'ল প্ৰডিউচাৰ, তাৰপিছত আহে প্ৰাইমেৰী কনজিউমাৰ, তাৰপিছত আহে ছেকেণ্ডেৰী কনজিউমাৰ, তাৰপিছত আহে টাৰ্চিয়াৰী কনজিউমাৰ। মানে ট্ৰফিক লেভেলত মেইনলি 4টা লেভেলছ থাকে, আৰু তাতকৈ যদি আমি বেছি লেভেল এড কৰি দিওঁ, তেতিয়া কি হ'ব, লাষ্টৰ লেভেলটোৰ যিবোৰ অৰ্গেনিজিমছ থাকে সিহঁতে বহুত কম এনাৰ্জি পাব, কাৰণ এভৰি ট্ৰফিক লেভেল দেয়াৰ ইজ এ লছ অফ এনাৰ্জি। যেতিয়া আমি এটা ট্ৰফিক লেভেলৰ পৰা নেক্সট ট্ৰফিক লেভেললৈ যাওঁ, তেতিয়া কি হয়, তাত এনাৰ্জিটো লছ হয়। অনলি 10% এনাৰ্জিহে এটা ট্ৰফিক লেভেলৰ পৰা নেক্সট ট্ৰফিক লেভেললৈ পাছ হয়। সেইকাৰণে বেছি যদি আমি ট্ৰফিক লেভেল বঢ়াই বঢ়াই গৈ থাকোঁ, তেতিয়া কি হ'ব, এনাৰ্জিটো কমি কমি গৈ থাকিব। তোমাৰ তাত যদি 100 জুল এনাৰ্জি আছে, সেই এনাৰ্জিটো নেক্সট ট্ৰফিক লেভেললৈ যাওঁতে কি হৈ যাব, অনলি 10হে হৈ যাব, 10 জুল। তাৰ যদি নেক্সট লেভেললৈ যায় 1 জুল, তাৰ যদি নেক্সট লেভেললৈ যায় 0.1 জুল, তেনেকৈ মানে অনলি 10% 10%কৈহে এনাৰ্জিটো পাছ হয়, আৰু 90% এনাৰ্জিয়ে কি হৈ যায়, আমাৰ এনভাইৰনমেণ্টত লছ হৈ যায়, যিটো কেতিয়াও ইউজ নহয় আৰু। গতিকে আমাৰ আনচাৰটো কি বুলি লিখিব পাৰোঁ, দ্য লছ অফ এনাৰ্জি এট ইচ ষ্টেপ ইজ চ' গ্ৰেট ডেট ভেৰি লিটিল ইউজেবল এনাৰ্জি ৰিমেইনছ আফটাৰ 4 ট্ৰফিক লেভেলছ। কুৱেশ্যন নম্বৰ 13, ষ্টেট দ্য ৰোল অফ পেনক্ৰিয়াজ ইন ডাইজেশ্যন অফ ফুড। ফুড ডাইজেশ্যন কৰাত পেনক্ৰিয়াৰ ৰোল কি, পেনক্ৰিয়াই কি ৰোল প্লে কৰে। এতিয়া পেনক্ৰিয়াই কি কৰে, কিছুমান এনজাইমছ ৰিলিজ কৰে আমাৰ স্মল ইণ্টেষ্টাইনত, যেনেকৈ ট্ৰিপচিন, লাইপেজ। চ' সেই এনজাইমছবোৰে কি কৰে, ডাইজেশ্যনত হেল্প কৰে। আমাৰ বাইল জুচে কি কৰে, যিবোৰ লাৰ্জ ফেট গ্লবিউলছ থাকে সেইবোৰক স্মল, মানে ইমালচিফাইড কৰি দিয়ে, স্মল স্মল ফেট গ্লবিউলছলৈ কনভাৰ্ট কৰি দিয়ে। তাৰপাছত পেনক্ৰিয়াজৰ যিটো লাইপেজ থাকে, সি কি কৰে, সেই ফেটছবিলাকক ফাৰ্ডাৰ আকৌ কি কৰে, ব্ৰেক ডাউন কৰে, মানে ডাইজেষ্ট কৰাত হেল্প কৰে। আকৌ যিটো ট্ৰিপচিন থাকে পেনক্ৰিয়াজত, সেই ট্ৰিপচিনটোৱে আকৌ প্ৰটিনটো ডাইজেষ্ট কৰাত হেল্প কৰে। মানে পেনক্ৰিয়াই মেইনলি কি কৰে, আমাৰ স্মল ইণ্টেষ্টাইনত ডাইজেশ্যনত হেল্প কৰে। চ' আনচাৰটো কি লিখিবা, দ্য পেনক্ৰিয়াজ চিক্ৰেটছ ডাইজেষ্টিভ জুচ হুইচ কণ্টেইনছ এনজাইমছ লাইক ট্ৰিপচিন ফৰ ডাইজেষ্টিং প্ৰটিনছ এণ্ড লাইপেজ ফৰ ব্ৰেক ডাউন অফ ইমালচিফাইড ফেটছ। নেক্সটটো কৈছে আমাৰ এচাৰেশ্যন এণ্ড ৰিজনিং। চ' এচাৰেশ্যন এণ্ড ৰিজনিং কেনেকুৱা কুৱেশ্যন হয়, এ বি চি ডি এই অপশ্যনকেইটা আমি চুজ কৰিব লাগে, কোনটো হয়। এ মানে হ'ল বোথ এ এণ্ড আৰ ট্ৰু, মানে যিটো এচাৰেশ্যন আৰু যিটো ৰিজন থাকিব দুয়োটাই কাৰেক্ট হ'ব, এণ্ড আৰ ইজ কাৰেক্ট এক্সপ্লেনেশ্যন অফ দ্য এচাৰেশ্যন, আৰু যিটো আমাৰ ৰিজন দিয়া থাকিব এই এচাৰেশ্যনৰ কাৰেক্ট এক্সপ্লেনেশ্যন হয়। বি নম্বৰটো দিয়া আছে বোথ এ এণ্ড আৰ ট্ৰু, বাট আৰ ইজ নট দ্য কাৰেক্ট এক্সপ্লেনেশ্যন অফ দ্য এচাৰেশ্যন, মানে এচাৰেশ্যনটো কাৰেক্ট, ৰিজনটোও কাৰেক্ট, কিন্তু এচাৰেশ্যনৰ কাৰেক্ট এক্সপ্লেনেশ্যনটো ৰিজনটোৱে দিব পৰা নাই। চিটো কৈছে কি, এ ইজ ট্ৰু বাট আৰ ইজ ফল্ছ, মানে এচাৰেশ্যনটো কাৰেক্ট বাট ৰিজনটো ফল্ছ। আৰু ডিটো কৈছে যে এ ইজ ফল্ছ বাট আৰ ইজ ট্ৰু, এচাৰেশ্যনটো
ভুল বাট রিজনটো শুদ্ধ। সো আমি কোনটো হয় চাওঁ এতিয়া। সো 14 নম্বৰটো হ'ল আমাৰ কেমিষ্ট্ৰি পাৰ্ট। সো লেটস চেক 15 নম্বৰ। সো 15 নম্বৰত কৈছে এছাৰেশ্যনটো কি কৈছে, যে ফুড চেইন ইজ ৰেছপনচিবল ফৰ দ্য এণ্ট্ৰি অৱ হাৰ্মফুল কেমিকেলছ ইন আৱাৰ বডিজ। সেইটো কাৰেক্ট হ'ব নে ইনকাৰেক্ট হ'ব? আমাৰ যিটো ফুড চেইন থাকে, সেই ফুড চেইনৰ কাৰণে আমাৰ ডিফাৰেণ্ট ডিফাৰেণ্ট ট্ৰফিক লেভেলছত কি হয়, কেমিকেলছবিলাকৰ এণ্ট্ৰিজ হয় আৰু লাষ্টত গৈ আমাৰ বডিটো সেই কেমিকেলছবিলাক পায়হি, যিটো কোৱা হয় বায়'লজিকেল মেগনিফিকেশ্যন। মানে ইট ইন এভৰি ট্ৰফিক লেভেল দেয়াৰ ইজ আ ইনক্ৰিজ অফ কেমিকেল ছাবষ্টেঞ্চেছ, অৰ দ্য কনচেনট্ৰেশ্যন অফ দ্য কেমিকেল ছাবষ্টেঞ্চেছ ইনক্ৰিজেছ এট ইচ ট্ৰফিক লেভেল। সেইটোকে কোৱা হয় বায়'লজিকেল মেগনিফিকেশ্যন। সো আমাৰ এছাৰেশ্যনটো কি হ'ব, আমাৰ এছাৰেশ্যনটো হ'ব কাৰেক্ট মানে ট্ৰু। বাট ৰিজনটো কি দিছে, ৰিজনটো দিছে দ্য লেন্থ এণ্ড কমপ্লেক্সিটি অৱ ফুড চেইনছ ভেৰি গ্ৰেটলি। সো ৰিজনটো কাৰেক্ট দিছে যে ফুড চেইনত যিটো লেন্থ থাকে সেই লেন্থটো ভেৰি কৰে, বা যিটো কমপ্লেক্সিটি থাকে সেই কমপ্লেক্সিটিটো ভেৰি কৰে। সো ৰিজনটো কি হৈছে কাৰেক্ট, মানে এছাৰেশ্যনটো কাৰেক্ট, ৰিজনটো কাৰেক্ট। বাট এতিয়া আমি চাব লাগিব যে এছাৰেশ্যনে যিটো কৈছে, যিটো ষ্টেটমেণ্ট দিছে, তাৰ কাৰেক্ট এক্সপ্লেনেশ্যনটো ৰিজনটোৱে দিছে নাই, নাই দিয়া। অ'কে, ইয়াত আমাৰ কেমিকেলছৰ কথা কৈছে, হাৰ্মফুল কেমিকেলছ, বাট ই কি কৰিছে যে জাষ্ট যে কৈছে যে ফুড চেইনবোৰ কি হয়, লেন্থি হয় বা কমপ্লেক্স হয়, বাট কেমিকেলছৰ কথা কোনো কোৱা নাই। মানে যদিও এছাৰেশ্যন এ আৰু ৰিজন আৰ দুইটা কাৰেক্ট, কিন্তু আৰটো এৰ কাৰেক্ট এক্সপ্লেনেশ্যন নহয়। চ' আমি কোনটো অপশ্যন চুজ কৰিব লাগিব, অপশ্যন বি, বোথ এ এণ্ড আৰ আৰ ট্ৰু বাট আৰ ইজ নট দ্য কাৰেক্ট এক্সপ্লেনেশ্যন অফ দ্য এছাৰেশ্যন। ঠিক আছে, 15 নম্বৰ আমি অৰটো চাওঁ। গ্ৰেটাৰ নাম্বাৰ অফ ইণ্ডিভিজুৱেলছ আৰ প্ৰেজেণ্ট ইন লোৱাৰ ট্ৰফিক লেভেলছ, কাৰেক্ট। লোৱাৰ ট্ৰফিক লেভেলছত বেছিকৈ অৰ্গেনিজেমছ থাকে, কাৰেক্ট। ৰিজনটো কি দিছে, দ্য ফ্ল' অফ এনাৰ্জি ইজ ইউনিডাইৰেকশ্যনেল, ৰিজনটো কাৰেক্ট। যিটো এনাৰ্জি ফ্ল' হয় সেইটো সদায় ইউনিডাইৰেকশ্যনেল হয়। মানে আমি যদি এটা ফুড চেইন ড্ৰ কৰোঁ, ছাপ'জ গ্ৰাছ, গ্ৰাছক কোনে খালে, ডিয়েৰে খালে, ডিয়েৰক কোনে খালে, লায়নে খালে। মানে এনাৰ্জিটো কি হৈছে, এটা ডাইৰেকশ্যনতে গৈ আছে, এনাৰ্জিটো কেতিয়াও ডিয়েৰৰ পৰা গ্ৰাছলৈ নাহে বা লায়নৰ পৰা ডিয়েৰলৈ নাহে। চ' এছাৰেশ্যনটো কাৰেক্ট, ৰিজনটো কাৰেক্ট, বাট আমি চাব লাগিব যে ৰিজনটো এছাৰেশ্যনৰ কাৰেক্ট এক্সপ্লেনেশ্যন হয় নে নহয়। চ' তোমালোকে কি ভাবা, হয় নে নহয়? চ' যদিও দুইটা কাৰেক্ট, কিন্তু ৰিজনটো এছাৰেশ্যনৰ কাৰেক্ট এক্সপ্লেনেশ্যন নহয়, কাৰণ দুইটা কথাই অলপ বেলেগ বেলেগ হয়। গতিকে আমি কোনটো অপশ্যন চিলেক্ট কৰিব লাগিব, অপশ্যন বি, বোথ এ এণ্ড আৰ আৰ ট্ৰু বাট আৰ ইজ নট দ্য কাৰেক্ট এক্সপ্লেনেশ্যন অফ দ্য এছাৰেশ্যন। অ'কে, নাম্বাৰ 16টো চাওঁ আমি। এছাৰেশ্যন, এ জেনেটিচিষ্ট ক্ৰছড এ পি প্লান হেভিং ভায়োলেট ফ্লাৱাৰ্ছ উইথ এ পি প্লান উইথ হোৱাইট ফ্লাৱাৰ্ছ। হি গট অল ভায়োলেট ফ্লাৱাৰ্ছ ইন ফাৰ্ষ্ট জেনেৰেশ্যন। মানে এজন জেনেটিচিষ্টে কি কৰিছে, ভায়োলেট ফ্লাৱাৰ্ছ অফ পি আৰু হোৱাইট ফ্লাৱাৰ্ছ অফ পি কি কৰিছে, ক্ৰছ কৰিছে। আৰু ভায়োলেট ফ্লাৱাৰ্ছটো কি হৈছে, ডমিনেণ্ট হৈছে। সেইকাৰণে যিটো ফাৰ্ষ্ট জেনেৰেশ্যন হৈছে, সেই ফাৰ্ষ্ট জেনেৰেশ্যনত অনলি ভায়োলেট ফ্লাৱাৰ্ছবিলাকহে শ্ব' কৰিছে। মানে কি, যেতিয়া আমি ভায়োলেট ফ্লাৱাৰ আৰু হোৱাইট ফ্লাৱাৰৰ মাজত ক্ৰছ কৰাম, যিটো ফাৰ্ষ্ট জেনেৰেশ্যন থাকে ন, সেই ফাৰ্ষ্ট জেনেৰেশ্যনটোত অনলি ডমিনেণ্ট জিনছবিলাকেহে নিজৰ কেৰেক্টাৰিষ্টিক শ্ব' কৰে। মানে ইয়াৰ পৰা আমি গম পালোঁ যে ভায়োলেট ফ্লাৱাৰটো কি হয়, ডমিনেণ্ট হয়। বাট এইটো যে, বাট ভায়োলেট ফ্লাৱাৰটো ডমিনেণ্ট হ'ল মানে এইটো নুবুজায় যে তাত হোৱাইট ফ্লাৱাৰৰ জিনছবিলাক নাই। তাত হোৱাইট ফ্লাৱাৰৰ জিনছবিলাকো আছে, কিন্তু সি ৰিচেচিভ হৈ আছে। অ'কে, বাট যিটো ভায়োলেট ফ্লাৱাৰ্ছৰ জিনছ, সেইটো ডমিনেণ্ট হৈ আছে। চ' মানে ভায়োলেট ফ্লাৱাৰ্ছত আমাৰ ভায়োলেট ফ্লাৱাৰ্ছৰ জিনো আছে, হোৱাইট ফ্লাৱাৰ্ছৰ জিনো আছে। বাট আমাক ৰিজনটো কি দিছে, হোৱাইট কালাৰ জিন ইজ নট পাছড অন টু নেক্সট জেনেৰেশ্যন। এইটোতো অলৰেডি নহয়, মই অলৰেডি এক্সপ্লেইন কৰিলোঁ যে হোৱাইট কালাৰ জিনো থাকে, বাট ইয়াত কি কৈছে যে হোৱাইট কালাৰ জিন ইজ নট পাছড অন টু নেক্সট জেনেৰেশ্যন। হোৱাইট কালাৰ জিনটো নেক্সট জেনেৰেশ্যনলৈ পাছ নহয় বুলি কৈছে, বাট জিনটো পাছ হয়, জাষ্ট সি কি কৰিব নোৱাৰে, এক্সপ্ৰেছ কৰিব নোৱাৰে ফাৰ্ষ্ট জেনেৰেশ্যনত। কিহৰ কাৰণে, কাৰণ ভায়োলেটটো হ'ল ডমিনেণ্ট
ডমিনেণ্টটোৱেহে নিজৰ কেৰেক্টাৰিষ্টিকছটো শ্ব' কৰিব পাৰে, বাট তাত হোৱাইট ফ্লাৱাৰৰ জিনটো প্ৰেজেণ্ট আছে, মানে আমাৰ ৰিজনটো কি হৈ গ'ল, ফল্চ হৈ গ'ল। চ' আমাৰ কাৰেক্ট অপশ্যনটো কি হ'ব, এ ইজ ট্ৰু বাট আৰ ইজ ফল্চ, মানে চি, চি অপশ্যনটো, এ ইজ ট্ৰু বাট আৰ ইজ ফল্চ। অ'কে অ'কে, কুৱেশ্যন নাম্বাৰ 17, 17টোত কি কৈছে আমাৰ, ৰিড দ্য ফল'য়িং এণ্ড আনচাৰ এনি ফ'ৰ কুৱেশ্যনছ ফ্ৰম 17-1 টু 17-5। অ'কে, আমাক এটা ষ্টেটমেণ্ট দিছে বা এটা টু লাইনছ মান দি দিছে আৰু পেৰেগ্ৰাফ টাইপ, চ' আমি এই লাইনকেইটা পঢ়ি আনচাৰকেইটা কৰিব লাগে। চ' কি দিছে আমাক, অল লিভিং চেলছ ৰিকুৱায়াৰ এনাৰ্জি ফৰ ভেৰিয়াছ এক্টিভিটিজ, দিছ এনাৰ্জি ইজ এভেইলেবল বাই দ্য ব্ৰেকডাউন অফ চিম্পল কাৰ্বহাইড্ৰেটছ আইডাৰ ইউজিং অক্সিজেন অৰ উইদাউট ইউজিং অক্সিজেন। চ' ইয়াত মেইনলি আমাৰ কি কৈছে, এৰোবিক আৰু এনএৰোবিক ৰেছপিৰেশ্যনৰ কথাই কৈছে। এৰোবিক ৰেছপিৰেশ্যনত ফুডটো ব্ৰেকডাউন হ'বৰ কাৰণে অক্সিজেন লাগে, আৰু এনএৰোবিক ৰেছপিৰেশ্যনত ফুডটো ব্ৰেকডাউন হ'বৰ কাৰণে অক্সিজেন নালাগে। অ'কে, চ' আমাৰ কুৱেশ্যন নম্বৰ 1টো কি কৈছে, এনাৰ্জি ইন দ্য কেছ অফ হায়াৰ প্লাণ্টছ এণ্ড এনিমেলছ ইজ অবটেইনড বাই, এনাৰ্জিটো আমাৰ হায়াৰ প্লাণ্টছ আৰু এনিমেলছবিলাকে কেনেকৈ অবটেইন কৰে, অপশ্যন এ ব্ৰিথিং, বি টিছু ৰেছপিৰেশ্যন, চি অৰ্গেন ৰেছপিৰেশ্যন এণ্ড ডি ডাইজেশ্যন অফ ফুড। চ' তোমালোকে কি কৰা, ট্ৰাই টু এলিমিনেট দ্য অপশ্যনছ, যিবিলাক অপশ্যন নহয় সেইবোৰ এলিমিনেট কৰিবলৈ ট্ৰাই কৰা। কৈছে কি, ব্ৰিথিং, ব্ৰিথিংটো নহয়, কিহৰ কাৰণে আমি ব্ৰিথিং মানে কি, উশাহ নিশাহ লৈছোঁ, অক্সিজেনটো লৈছোঁ, কাৰ্বন ডাই অক্সাইডটো উলিয়াই দিছোঁ, চিম্পল। চ' ব্ৰিথিংটো নহয়, ডাইজেশ্যন অফ ফুড, ডাইজেশ্যন ফুড অফ ফুডটো নহয়, বাকী থাকিল আমাৰ টিছু ৰেছপিৰেশ্যন এণ্ড অৰ্গেন ৰেছপিৰেশ্যন। এতিয়া এইটো অলপ ক্ৰিটিকেল হয়, কাৰণ যেতিয়া আমি এনাৰ্জিৰ কথা কওঁ ন, এনাৰ্জি হ'লে কি হয়, চেলুলাৰ ৰেছপিৰেশ্যন হয়, মানে আমাৰ চেলৰ ভিতৰত হয় সেই প্ৰচেছটো, যিটো প্ৰচেছত ফুডটো ব্ৰেকডাউন হয়, এনাৰ্জি ৰিলিজ হয়, সেইটো কোৱা হয় চেলুলাৰ ৰেছপিৰেশ্যন। ঠিক আছে, বাট যিহেতু আমাক ইয়াত চেলুলাৰ ৰেছপিৰেশ্যন দিয়া নাই, আমাক দিছে টিছু ৰেছপিৰেশ্যন এণ্ড অৰ্গেন ৰেছপিৰেশ্যন। চ' চেলৰ ক্লজ কোনটো হ'ব, অবভিয়াছলি টিছু হ'ব ন, চ' আমি কি কৰিম, ইয়াত টিছু ৰেছপিৰেশ্যনটো ছিলেক্ট কৰিম। চ' টিছু ৰেছপিৰেশ্যনটোক মানে আমাৰ কি হ'ব, আমাৰ ইণ্টাৰনেল ৰেছপিৰেশ্যনৰ নিচিনা কাম কৰিব, ঠিক আছে, অৰ্গেন ৰেছপিৰেশ্যন নহয়। চ' 1 নম্বৰ আনচাৰটো হ'ব আমাৰ টিছু ৰেছপিৰেশ্যন। নাম্বাৰ 2টো দিছে, দ্য গ্ৰাফ বিলো ৰিপ্ৰেজেণ্টছ দ্য ব্লাড লেক্টিক এচিড কনচেনট্ৰেশ্যন অফ এন এথলিট ডিউৰিং আ ৰেচ অফ 400 মিটাৰ এণ্ড শ্ব'জ আ পিক ডি। চ' ইয়াত আমাৰ কি কৰিছে, গ্ৰাফ দিছে, গ্ৰাফ দি পেলাই আমাক চল্ভ কৰিব দিছে। চ' গ্ৰাফ দিলে কি হয়, জেনেৰেলি কনফিউজন হোৱা যায়, মানে অলপ ক্ৰিটিকেল কৰি দিয়ে, মানে যাতে অলপ কনফিউজন হৈ যোৱা তোমালোক, বাট ইমান বেছি কনফিউজন হ'ব নালাগে, এই গ্ৰাফবোৰ দিলেও ভয় খাব নালাগে, কাৰণ আমি গ্ৰাফবোৰ ইমান নাচালেও হ'ব, তুমি জাষ্ট কুৱেশ্যনটো পঢ়া। কুৱেশ্যনটো কি কৈছে, লেক্টিক এচিড প্ৰডাকশ্যন হেজ অকাৰ্ড ইন দ্য এথলিট হোৱাইল ৰানিং ইন 400 মিটাৰ ৰেচ, হুইচ অফ দ্য ফলোয়িং প্ৰচেছেছ এক্সপ্লেইন দিছ ইভেণ্ট। এতিয়া কি কৈছে, এজন এথলিট আছে, তেওঁ ৰাণ কৰি আছে, 400 মিটাৰ ৰেচত যেতিয়া দৌৰে, অবভিয়াছলি ভাগৰ লাগে ন, আৰু যেতিয়া আমি খুব দৌৰোঁ, বেছি দৌৰা কাম কৰোঁ, খেলোঁ, তেতিয়া কি হয়, আমাৰ যিবোৰ মাছলছ থাকে, সেই মাছলছত অক্সিজেনৰ লেভেলটো কমি যায়, যাৰ কাৰণে আমাৰ মাছলছত এন এৰোবিক ৰেছপিৰেশ্যন হ'বলৈ ষ্টাৰ্ট হয় আৰু তেতিয়া লেক্টিক এচিডৰ প্ৰডাকশ্যন হয়। আৰু আমাৰ কুৱেশ্যনটো তাকেই কৈছে, লেক্টিক এচিড প্ৰডাকশ্যন, আৰু লেক্টিক এচিড প্ৰডাকশ্যন হ'লে কি হয় বুলি ক'লোঁ অলৰেডি, এন এৰোবিক ৰেছপিৰেশ্যন, বুজি পালা। চ' আমি গ্ৰাফটো চাব লগা কিবা আছে জানো, চ' গ্ৰাফটোত চাব লগা আমাৰ একোৱেই নাই, গ্ৰাফটো এনেই দি তোমালোকক কনফিউজন কৰালে, হয়নে, তোমালোকে এ বি চি ডি ই কি ভাবি থাকিবা, ঠিক নাই আৰু, গতিকে জাষ্ট ফাৰ্ষ্টতে কুৱেশ্যনটো পঢ়ি চাবা, যদি বোলে কুৱেশ্যনটোত বুজি পোৱা নাই তেতিয়া গ্ৰাফটো চাব পাৰা। চ' এতিয়া আমাৰ গ্ৰাফটো চোৱা একো দৰকাৰেই নাই, আমি কুৱেশ্যনটো পঢ়িয়ে বুজি পালোঁ যে অপশ্যনটো কি হ'ব, এন এৰোবিক ৰেছপিৰেশ্যন। কুৱেশ্যন নম্বৰ 3, ষ্টাডি দ্য গ্ৰাফ বিলো দেট ৰিপ্ৰেজেণ্টছ দ্য এমাউণ্ট অফ এনাৰ্জি ছাপ্লাইড উইথ ৰেচপেক্ট টু দ্য টাইম হোৱাইল এন এথলিট ইজ ৰানিং এট ফুল স্পীড। চ' ইয়াতো আমাক কি দিছে, গ্ৰাফ দিছে, তাত দুটা গ্ৰাফ দিছে, এটা প্লট এ, প্লট বি। আমাৰ ৱাই এক্সিছত আছে এনাৰ্জি ছাপ্লাইড ইন পাৰ্চেণ্টেজ, আৰু এক্স এক্সিছত আছে টাইম ৰানিং এট ফুল স্পীড ইন মিনিটছ। চ' আমি ফাৰ্ষ্টতে কি কৰোঁ, অপশ্যনছবিলাক চাবলৈ ট্ৰাই কৰোঁ, ঠিক আছে। চুজ দ্য কাৰেক্ট কম্বিনেশ্যন অফ প্লটছ এণ্ড জাষ্টিফিকেশ্যন প্ৰভাইডেড ইন দ্য ফলোয়িং টেবল।
So let's see table khonot ki ki ase amar. So plot A aru plot B dise. So ami sabo lage je kuntu aerobic hoy kuntu anaerobic hoy. Thik ase. Kuntu aerobic hoy kuntu anaerobic hoy ami sabo lage. Okay, at ki ki koise justification kita. A number to dise aerobic anaerobic. At ki koise justification to amount of energy is low and inconsistent in aerobic. Hetu hoy janu. Hetu to na hoy amar. কারণ এরোবিকত কি হয় এনার্জিটো সদায় বেছি থাকে মানে আমি এ নাম্বারটো ক্যানসেল কৰিব পাৰো বি নাম্বারটো আছে এরোবিক এন এরোবিক আৰু এট কি দিছে এমাউন্ট অফ এনার্জি ইজ হাই এন্ড কনসিস্টেন্ট এটো কারেক্ট ঠিক আছে ইন এরোবিক এরোবিকত এনার্জিটো কি হয় হাই হয় সিটো চাওঁ আমি এন এরোবিক আৰু এরোবিক দিছে এমাউন্ট অফ এনার্জি ইজ হাই এন্ড কনসিস্টেন্ট ইন এরোবিক এন্ড লো ইন anaerobic okay etu correct ase amar justification to mane b aru c dui ta correct ase d tu ki disse amount of energy is high and inconsistent to anaerobic question hoy kotike etu wrong mane a aru d dui ta wrong baki thakil b aru c dui ta correct so ami sabo lagibo eta plot a aru plot b kuntu hoy mane kuntu aerobic hoy kuntu anaerobic hoy etia tumi graph tu suwa ग्राफ तो की कैसे चुना जी रेड रेड ग्राफ तो दी रेड तो कि कन्टिन्यूसलि मानने तार जी एनार्जी सप्लाई है एनार्जी सप्लाई तो बाढ़ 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 गई आसे कि जी ब्लू कलर दी तक चुना एनार्जी तो कि कमी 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 गई आस मान प्लट विट कि हम एनएरबिक कारण एरबिक रेस्पिरेशन एनार्जी तो बहुत बेसि प्रडक्शन है कि एनएरबिक रेस्पिरेशन एनार्जी तो बहुत कम प्रडक्शन है सो प्लट ए टू हम आम एरोबिक प्लट बी टू हम एन एरोबिक माने आम कारेक्ट अपशन कौन हम इतना बी सो तेने के तुम लोग सल्व कर ट्राई कर ठीक है नेक्स्ट नम्बर फोर द कैरेक्टरिस्टिक प्रोसेसेस ऑब्जर्व्ड इन एन एरोबिक रेस्पिरेशन आर एन एरोबिक रेस्पिरेशन आम कि प्रसेस है प्रेजेंस अब अक्सिजेन আমাৰ এনএৰোবিক ৰেস্পিৰেচনত অক্সিজেন প্ৰেজেন্ট থাকে জানো না থাকে মানে ওৱান নম্বৰটো ৰং নম্বৰ টু ৰিলিজ অফ কাৰ্বন ডাইঅক্সাইড কাৰেক্ট কাৰ্বন ডাইঅক্সাইড ৰিলিজ কৰে নম্বৰ থ্ৰী ৰিলিজ অফ এনাৰ্জি কাৰেক্ট এনাৰ্জি ৰিলিজ কৰে কিন্তু কমকৈ কৰে অ'কে সেইটো কাৰেক্ট নম্বৰ ফ'ৰ ৰিলিজ অফ লেক্টিক এচিড কাৰেক্ট এনএৰোবিক ৰেস্পিৰেচনত আমাৰ মাছলছত লেক্টিক এচিড প্ৰডাকশ্যন কৰে মানে আমাৰ টু থ্ৰী ফ'ৰ কাৰেক্ট চ' টু থ্ৰী ফ'ৰ ক'ত আছে আমাৰ অপশ্যন অপশ্যন নম্বৰ চি टू थ्री फोर हेटू होल करेक्ट ठीक है नाउ नम्बर फाइव स्टडी द टेबल बिलो एंड सिलेक्ट द रॉ डेट हेज द इनकरेक्ट इनफर्मेशन आम इनकरेक्ट इनफर्मेशन तो उलियब लगे करेक्ट तो ना इतना लोकेशन वाइज दिखे कि एरोबिक रेस्पिरेशन बोले साइटोप्लाज्म है एन एरोबिक तो बोले माइटोकॉन्ड्रिया है जानो नो आम लोकेशन वाइज ये हल कि रंग ठीक है कारण एरोबिक रेस्पिरेशन कोड है आमार माइटोकॉन्ड्रिया थे होय एन एरोबिक टू आको साइटोप्लाज्म होय माने दुइटा उल्टा पुल्टा के दे दिसे सो लोकेशन तो आमार की हबो रॉन्ग हबो आर आमा की खुदिसिले इनकरेक्ट इनफॉरमेशन तो है खुदिसिले सो आमी इनकरेक्ट टू पाई गलु ए नंबर टू होल इनकरेक्ट क्लियर ओके पाउटे पाउटे आमार सेक्शन ए टू खत्म होल बट सेक्शन ए टू अलग डिस्कशन करते टाइम लागिले वीडियो टू बहुत लम्बा हो गल सो आमी सेक्शन बी टू नेक्स्ट वीडियो डिस्कस करें ओके सो टिल देन बाय बाय थैंक्स फॉर वाचिंग